দীর্ঘদিনের মূরত অসমৰ আন এগৰাকী শ্যুটার জিলিকি উঠিছে আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াক্ষেত্ৰত। জয়দীপ দাসৰ পিছত অসমৰ হৃদয় হাজৰিকা। অসমৰ প্ৰতিভাবান শ্যুটার হৃদয়ে বহু কম বয়সতে দুর্দান্ত খেল প্রদর্শন কৰিছে আন্তঃৰাষ্ট্ৰীয় খেল জগতত। হৃদয়ের প্রতিভা দেখি অভিভূত ক্রীড়া বিশেষজ্ঞ। নতুন দিল্লি, জাপান, জার্মানির পিছত এইবার উজলি উঠিছে দক্ষিণ কোরিয়ার সদ্য সমাপ্ত আই এস এস এফ বিশ্ব শ্যুটিংত। প্রতিযোগিতাত 10 মিটার এয়ার রাইফলসত স্বর্ণ পদক অর্জন করেছিল হৃদয় হাজরিকায়। সফল খেলুৱৈ হৃদয়ক বৃহস্পতিবারে বর্ঝাৰ বিমানবন্দৰত ৰাজ্য চৰকাৰৰ হৈ মন্ত্ৰী তপন গগৈয়ে আদৰণি জনোৱাৰ পিছতে বিয়লি মুখ্যমন্ত্ৰীয়ে সম্বৰ্ধনা জনায় শিল্পগ্ৰামত। অনুষ্ঠানত শ্যুটাৰ হৃদয়ে অকপতে স্বীকাৰ কৰিছে তেওঁৰ লক্ষ্য হল টকিঅ' অলিম্পিকৰ স্বৰ্ণ পদক। মই প্ৰথমতে এতিয়াতো 10 মিটাৰ কৰি আছোঁ, মই সেইটোতে যাতে অলিম্পিক খেলিব পৰা মই পুৰা চেষ্টা ৰাখিম। প্ৰথমতে মই ছিনিয়ৰ টীমত সোমাবলৈ ট্ৰাই কৰিম, তাৰপিছতে দেশৰ কাৰণে কোটা আনিব পাৰোঁ, সেইটো হৈছে প্ৰথম লক্ষ্য ৰাখিছোঁ। অসমতে একচুৱেলি বহুতখিনি এনেকুৱা স্পৰ্ট আছে যোনে মানুহে ইমান নাজানে বা কোচ নাই। অসম চৰকাৰ মই এতিয়া ক'ম যে আপোনালোকে কোচ গোটাওক, কোচটো লাগিব, লগতে ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ অলপ ভাল কৰক, সেই দুটাই কথা ক'ম। ক্ৰীড়া নীতি অনুযায়ী ৰাজ্য চৰকাৰে হৃদয়লৈ আগবঢ়ায় 25 লাখ টকাৰ পুৰস্কাৰ। হিমা দাসৰ সফলতাটো আনন্দিত অনুভৱ কৰে বিশ্ব চেম্পিয়ন শ্বুটাৰগৰাকীয়ে। 4টা দিন অসমত কটোৱাৰ পিছত হৃদয় উৰা মাৰিব নতুন দিল্লীলৈ। নতুন দিল্লীতেই পুনৰ অনুশীলনত ব্যস্ত হ'ব হৃদয় হাজৰিকাই। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে বিপুল বৰ্মন, নিউজ 18, অসম, নৰ্থ ইষ্ট।